हेलो बंधुসকল আজি আমি বনাম ক্রিস্পি ফ্রাইড চিকেন এই ৰেচিপিটোত বনাবলে যোনটো বস্তুত আমি মাংসটো লগাই পেলাই তেলত দিম সেই বস্তুখিনি লাগিব ময়দা কৰ্ণফ্লোৰ আৰু কৰ্ণফ্লেক্স এই তিনটা মিক্স কৰি কৰ্ণফ্লেক্সটো ভাঙি দিব তাৰ ওপৰত তাতে মাংসটো লটিয়াই তেলত দিব লাগিব তে চাও হক গুটেখিনি প্ৰসেস কেনেকৈ বনোৱা যায় তে বলক এই ৰেচিপিটো বনাবলে আপোনালোকে প্ৰথমে মাংসটো বইল কৰি ল'ব পাৰে নহলে বইল নকৰিলেও হ'ব মই কৰি লৈছো যাতে মাংসটো ভালকৈ সিজে নিসিজা টাইপ নহয় খাবলৈ ভাল লাগিব আৰু যোনখিনি বইল কৰা পানী আছে তাতে মই হেৰি আদা নহৰু তেজপাত লং এইকেইটা দি ধুনীয়াকৈ বইল কৰি লৈছো আৰু পানীটো চুপ বনাইও খাব পাৰে সেইকাৰণে তাৰপিছত আপুনি এইটো মাংসটো লেটিয়াই পেলাই তেলত দিবলৈ এইখিনি বস্তুত লেটিয়াব লাগিব তাৰপিছত ব্লেক পেপাৰ দিছোঁ তাৰপিছত অৰিগানো আনিছিলোঁ অৰিগানো অলপ দি দিছোঁ ছটিয়াই দিছোঁ জলকীয়া গুড়া দিছোঁ নিমখ দিছোঁ ধুনীয়াকৈ বস্তুটো মিক্স কৰি লৈছোঁ মাংসটো প্ৰথমে কণীটোত লেটকাই পেলাই এই বস্তুটোত দিব লাগিব যোনখিনি আমি ৰেডি কৰিছিলোঁ তেতিয়া মানে কি হ'ব ভালকৈ মাংসটোত লাগি ধৰিব কণীটো সেইকাৰণে দিয়া হয় কণী যদি কম হয় আপোনালোকে পিছত লাগিলে আৰু দি ল'ব মই দুটা দি দিছোঁ প্ৰথমে পিঠটোত কিন্তু তেল বেছিকৈ লাগিব এক্সট্ৰাকৈ তেল এটা কিনিয়ে ল'ব সেইখিনি আকৌ পেলাই দিওঁ আকৌ থৈ দি পেলাই কিছুমানে বনায় কিন্তু এইটো খালে বেমাৰ হয় মানুহৰ গেছৰ পৰা আদি কৰি চব একো নাই এদিন ভালকৈ খাবলৈ তেল এটা এক্সট্ৰাকৈ লৈ আনিব আৰু মই লৈ আনিলোঁ মাংস পিচটো ল'ব আপুনি ধুনীয়াকৈ কণীখিনি এনেকৈ এবাৰ লগাই ল'ব তাৰপিছত কৰ্ণফ্ল'ৰত এনেকৈ ঢালি দিব দেখা পাইছা টপ পিচটো এনেকুৱা হ'ব এটা মই প্ৰথমে 3টা পিচকৈ দিওঁ পিচটো দি দিব ধুনীয়াকৈ অকণমান ফ্লেমটো কমাই ল'ব বেছিকৈ চিটিকিব পালে আপোনালোকে দেখিব পাৰিব এনেকুৱা ক্ৰিস্পি লাষ্টত গোটেইটো ভুনি যোৱাৰ পিছত আপোনালোকে এনেকৈ দেখিব পাৰিব আৰু খুব ক্ৰাঞ্চি হ'ব একদম চাউণ্ডটো দি